ভাওনা কম্পিটিশনত তেখেতৰ চাউণ্ডে আছিলে নহয় জানো আৰু যথেষ্ট কষ্ট কৰিছিলে সেইটো সময়ত আৰু তাৰ পাছতো মৰঙীত যজাতি ভাওনাখনত আহিছিলে শিৱসাগৰত কেতিয়াও আহিছিলে যজাতিত আহিছিলোঁ আৰু ৰামপ্ৰাজত আহিছিলোঁ তাকে আজিও এয়া দাদাজনক মাতিছে আজি ইয়ালে ইয়ালে পিছে মই আজি ছয় সাত বছৰমানৰ আগত আহিছিলোঁ বহুত বছৰ আগত নামঘৰলৈ আহিছিলোঁ যেতিয়া নামঘৰ বনোৱা নাছিলে তাৰপৰা আজি আকৌ আহিছোঁ অঁ বতৰে অকণমান দিগদাৰ কৰিছে আৰু বতৰে অঁ সঁচাকে অঁ তাৰ তথাপিতো যথেষ্টখিনি মানুহ হৈছে ভাল লাগিছে আপোনাক মনত ৰাখিছে ৰাইজে দেই চাব ভাওনাখন ছবি এখন নতুন নাই আজি প্ৰথম কৰিব আহিছোঁ চাউণ্ড ভাল পায় আপোনাৰ সেইকাৰণে মাতিছে দেই ঠিক আছে এফালে গানিক আৰম্ভ হ'ব হৈছে আৰু এই ককায়ে মানে দবা বজাওঁ বজাওঁকৈ আছে বাকী যথেষ্ট ৰাইজ হৈছে চব নামঘৰ ফুল হৈ গ'ল আৰু মানে এতিয়া গানিক আৰম্ভ হ'বই যিহেতু ভাওনা আৰম্ভ হ'লেই আৰু সময় 10 বাজিছে এই গানিক আৰম্ভ হৈ গ'ল আৰু বৰ ধুনীয়া লাগিছে চাওক ইমান ধুনীয়াকৈ উল দিছে মহিলাসকলে এয়া বাঁহীবাদক বিশ্ব বিশ্বজিতে ধুনীয়াকৈ কণ্ঠ একদম আৰম্ভ কৰিছে চব এয়া মাতটো ক'ব লাগিব বহুত ধুনীয়া আৰু ৰাস্তা অৱস্থা দেখিছে কিমান বোকা বাকী এতিয়া আমি অকণমান মেকআপ ৰুমলৈ যাওঁ কি হৈ আছে চাওঁগৈ কোনে কোনে ভাল আছে অকণমান দেখাবলৈ চেষ্টা কৰোঁ মেকআপৰ পৰিৱেশ মেকআপ আৰম্ভ হ'লেই আৰু আৰু যোৰহাটৰ মুণ্ডা হাতী আহিছে মেকআপত আজি ধন্যবাদ দেই আমাৰ নিমন্ত্ৰণটো ৰক্ষা কৰাৰ কাৰণে তাকে ভাও কিমান লৈছা ভাও বাৰ্তা গাইছোঁ অৰ্জুন অৰ্জুন তাকে ভাল হওক আৰু দেই ধন্যবাদ দেই বাকী চাওঁ আৰু অলপ দেৰি হ'ব যেন লাগিছে আজি ন অলপ দেৰি হ'ব অঁ বতৰো বেয়া হৈ আছে বতৰ বেয়া তাতে তোমাৰো ভাল হওক তাকে ছাবস্ক্ৰাইবাৰ অলপ আহক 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 অঁ চবেই লাইক ছাবস্ক্ৰাইব কৰি দিব মৰম দিয়ক মৰম দিয়ক মৰম দিব ইয়াকো অকণমান আগবঢ়াই লৈ যাওক বাকী আমাৰ ভাবলৈ ভাল আছে ভাবলৈ কি ভাল আছে চাওঁ যদিষ্ট্ৰি এই পুৰাণসকলৰ ভাওনা যে হেৰি হৈছিলে কি বুলি কৈছিলে আৰিয়ান হৈছিলে আৰিয়ান হৈছিলে অঁ ভাওনা নাই কোৱা আজি আছে কলি কলি ও বঢ়িয়া জেং কৰিব ঠিক আছে এই মায়াময় সংসাৰত পাপ বিস্তাৰিত কৰিবলৈ মই আহি আছোঁ খন্তেক পিছতে আপোনালোকে দেখা পাব সাংস্কৃতিক জীৱনচ আমাৰ এডভাইজাৰ হয় এয়া তৃতীয় চতুৰ্থ প্ৰয়াস অঁ নৱৰংগ সাংস্কৃতিক জীৱনচয় এয়া প্ৰয়াস কৰিছে গাঁৱতে কৰিছে বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে তেওঁলোকে কিন্তু এইটো প্ৰয়াস বুলি ভাবিছোঁ আৰু ভৱিষ্যতলৈ ভাল হ'ব আশা ৰাখিছোঁ আপোনালোকে সহায় কৰিব আপোনালোকে প্ৰচাৰ কৰিব মোৰ নাম ডম্বৰু বৰা নৱৰংগ সাংস্কৃতিক জীৱনচৰ মই উপদেষ্টা আপোনালোকে আগুৱাই নিব লাগিব আগুৱাই নিয়ে বুঢ়া হেঁচুকিলে যায় হয় বুঢ়া হেঁচুকিলে যায় ভাল পাইছোঁ আৰু ভৱিষ্যত প্ৰজন্ম আগবাঢ়ক সেইটো চিন্তা কৰিম ধন্যবাদ এয়া বাবলু দা আজি যুধিষ্ঠিৰ ভাগ হ'ব হয় ভাওনাত নতুন নাটক এখন কৰিম মানে ভাওনা কৰি আছোঁ হ'লেও মানে নতুন চৰিত্ৰ আজি আৰু নাটকখনো মোৰ কাৰণে নতুন মানে চেষ্টা কৰিম মই কেনেধৰণে হয় মই এখন ভাও চোৱা নাই মানে ভাওনাখন নাটকখন নতুন ভাল লাগিছে এই কথা নাট মানে আজি সকলোৱে সহযোগিতা কৰে নাটকখন ভাল হ'ব আৰু ভালো লাগে এনেকৈ নতুন নাটক কৰিবলৈ পালে নিজকে আৰু এক্সুৱেলি ভাগৱতৰ নাটক যুধিষ্ঠিৰৰ মানে কুৰুক্ষেত্ৰৰ ৰণ জিকাৰ পাছত যুধিষ্ঠিৰৰ এতিয়া মানে মানে শ্ৰীকৃষ্ণৰ বৈকুণ্ঠ প্ৰয়াণৰ পৰা আছে তাৰপিছত যুধিষ্ঠিৰে এতিয়া স্বৰ্গযাত্ৰা কৰে
পাঁচপন্ড পাৰ ৰূপান চালিৰ বাবে সেই কাহিনীটো ইয়াত উপলব্ধ হ'ব আৰু যুধিষ্ঠিৰে এদিন নৰকো উপভোগ কৰে সেই বিষয়টো ইয়াত আছে সেইটো কাৰণে ইয়াত লিখিছে যুধিষ্ঠিৰৰ নৰক দৰ্শন আৰু ভীষণ নামে আপুনি ৰাক্ষসী আছে মানে তাপগ্ৰস্ত ৰাক্ষসী আৰু তাই বধ হ'ব ভীমৰ হাতত মানে স্বৰ্গৰ যাত্ৰাতে সেয়া ভাল লাগিব বুলি ভাবিছোঁ কালি বতৰ অকণমান মানে জানিছোঁ ৰাইজ হ'ব বুলিও ভাবিছোঁ আৰু তোমাকো লগ পাই ভাল লাগিছে বাৰু আমি একেলগে আছোঁ এবাৰ ভাওনা ছিজনটোত আমি দেৱৰাজৰ লগত একেলগে আছোঁ দেৱৰাজে আমাৰ সৰু সৰু অভিনয়বিলাক ৰাইজৰ মাজলৈ নিছে আৰু আমি ৰাইজকো আহ্বান জনাইছোঁ দৰ্শকক যে আমাৰ দেৱৰাজ গোলাঘাট এই চেনেলটো আপোনালোকে সকলোৱে আঁকোৱালি ল'ব আগবঢ়াই দিব লাইক কমেণ্ট মাৰিব ভুল শুদ্ধ আগবঢ়াব বিশেষকৈ ভুল হ'লে কিবা ভুলো হ'ব পাৰে আমিতো অল্পমণি মনুষ্য গতিকে কোন সময়ত কেনেধৰণৰ ভুল হয় নাজানো গতিকে আশীৰ্বাদ কৰিব আমি আগুৱাই যাবলৈ ভাওনা সংস্কৃতিটো জীয়াই থাকক সদায় আমাৰ একতাৰ দোল ভাওনাৰ মাজতেই সৃষ্টি হয় গতিকে সকলো মিলি জুলি ভাওনাৰ সংস্কৃতিটো জীয়াই ৰাখক ঠিকে আছে ধন্যবাদ মোৰ লগত আমাৰ নাটো আছে এই আমাৰ উত্তম দা আছে উত্তম দা আজি কি ভাও আজি ইন্দ্ৰ আছে ইন্দ্ৰ নতুন নাটক তাকে কৰিম আৰু কিমান পাৰো নাজানো আৰু আগতে কৰিব নাই এখন নাটক মানে তাৰপিছত বাকী বতৰটো বেয়া যদিও ৰাইজ যথেষ্ট হৈছে ৰাইজে ভাল পাব বুলি ভাবিছোঁ তাকে উত্তম দা গৈ আমি ভাওনা চাইছোঁ শকুনি গৈ আৰু যথেষ্ট ভাল হয় মহাভাৰতত যিহেতু তেওঁলোকে প্ৰতিযোগিতাও কৰি থাকে নহয় জানো শকুনি কৰোঁ আজি অলপ বেলেগ এটা ৰূপত চাম আৰু বেলেগ এটা ৰূপত মানে ইন্দ্ৰ কৰিছোঁ এইখন নাটকত ইন্দ্ৰ কৰা নাই মানে এখন মানে আমাৰ কলঙনিৰ বুলি নহয় মানে এই মৰঙীত মই মানে আমি চোৱা নাই আগত তাকে প্ৰথম পঢ়িছিলোঁ আগত এনেই স্বৰ্গযাত্ৰা কাহিনীও পঢ়িছিলোঁ কিন্তু বহুত বছৰৰ মূৰত এই কাহিনীটো মানে আখৰা কৰোঁতে প্ৰথমতে ধৰিবই পৰা নাছিলোঁ কি হ'ব নাটক এতিয়া বচনকেইটা যেতিয়া চাই গৈছোঁ তেতিয়া মানে ৰস এটাত সোমাই গৈছোঁ মানে মানে মানুহ যেনেকৈ ভাগৱতৰ ৰসত সোমাই যায় তেনেকৈ কাহিনীটো সোমাই গৈছে ভাল লাগে ভীষণা তাকে প্ৰথম শুনিছোঁ নামটো মানে ভীষণা ৰাক্ষসী এই মানে এগৰাকী সাপগ্ৰস্ত মানে স্বৰ্গৰ অপেশ্বৰী এই চিত্ৰা নামৰ এই সাপগ্ৰস্ত হৈ তাকে মানে ভীমৰ হাততে মৰিব তেনেকুৱা মানে কাহিনী এটা আছে তাকে চাওঁচোন কি হয় নহয় জানো আপোনালোকে ভাল লাগিব ঠিক আছে আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো আৰু এয়া ভাস্কৰ ডেকালৰা ওলাইছে আজি ভগৱানৰ চৰিত্ৰত নমস্কাৰ দেই নমস্কাৰ তাকে তোমাক আজি ভগৱানৰ চৰিত্ৰ নাম সেইদিনা কি আছিলে চৰিত্ৰটো যজাতি যজাতি আছিলে আৰু ধুনীয়া ভাও কৰিছিলে আজি ভগৱানৰ চৰিত্ৰ দেখা পাওঁ ভগৱানৰ চৰিত্ৰটো হয় বাকী কোৱা প্ৰস্তুতি কেনেকুৱা প্ৰস্তুতি এদিন দুদিনমান আখৰা কৰিছোঁ কি হয় নাজানো মানে বিশেষকৈ দেৰগাঁৱত থাকিবলগীয়া হয় সেইকাৰণে আহিছোঁ কি হয় নাজানো আশীৰ্বাদ কৰিব ল'ৰাটো পঢ়া শুনাত কিবা কৰি আছে নহয় জানো হয় কৰি আছোঁ তাকে তাৰ প্ৰতি মাজতো এয়া সংস্কৃতিৰ বিষয়টো আগবাঢ়ি আছে যিমান পাৰো চেষ্টা কৰিছোঁ আৰু সংস্কৃতি ৰাখিবলৈ বাকী ভাল চাম আৰু ভাল চাম হয় শুভেচ্ছা জনাইছোঁ ধন্যবাদ ধন্যবাদ আমাৰ মাইনাকেইটা ওলাইছে দিছে আৰু আজি সৰু সৰু আছিলে ধেৰ আছে আৰু বহুত আছে চব শিশুসকলে বহুতে নীলোৎপল বৰা ৰাহুল বৰা নমস্কাৰ শ্ৰীমান জীৱন গৈ নমস্কাৰ মোৰ নাম মোহিন ভেৰুৱা নমস্কাৰ শ্ৰী মোৰ নাম মোলান ভেৰুৱা নমস্কাৰ নমস্কাৰ মোৰ নাম শ্ৰী বনা গগৈ আমাৰ এই ডেকা ল'ৰাকেইটাই হেৰি টাইপিং অপাৰেটৰ কৰি আছে মানে ভাৱৰীয়াসকলক যি চাউণ্ড ছিষ্টেমৰ টাইপিং সেইটো লগাই আছে হয় নাই কিমান ভাৱৰীয়া লগালে এতিয়ালৈকে এ নাই লগ তিনিটা লগাইছে যথেষ্ট ভাৰী আছে বুলি কৈছে ভাবিছে নাই আঠাইছটা ভাৰীয়া আঠাইছটা ন মানে সৰু টিকলা মাইনাত সেই কেইবাটাও আছে বহুত আছে মোৰ নাম ঋতুৰাজ মেধি মই যোৱাৰ পৰা কৰি আছে দাদাজনৰ কাম মোৰ পাঁচ বছৰ হ'ল পাঁচ বছৰ ন যথেষ্ট এক্সপিৰিয়েঞ্চ আছে এয়া হৈছে মাধৱ বৰা মই উদ্ধৱৰ ভাৱটো কৰিছোঁ শ্ৰীকৃষ্ণ সখা হয় নাই কৃষ্ণ সখা বঢ়িয়া শুভেচ্ছা জনাইছোঁ দেই থেংক ইউ বাকী দেখিছে কিমান বৰষুণ বৰষুণ মানে দিয়ে আছে আমি আহোঁতে যেন তেনে আহিব পাৰিলোঁ আৰু বৰষুণ এৰাই নাই দৈঙতো নাচিছিলে যজাতি উপাখ্যানত আৰু নৱৰংগ সাংস্কৃতিক যুৱ মঞ্চৰ হয় নহয় জানো তুমি নামটো আকৌ কৈ দিয়া নমস্কাৰ মোৰ নাম চিন্ময় তামুলী আৰু এয়া আমাৰ বায়ে বায়ে হয় আৰু তাকে পাৰিছেগৈ আৰু ল'ৰাই ভীষণৰ একক্ষী ৰেডি হৈ আছে হয় নাই যজাতিও কৰিব লাগিছিলে ন গৈছিলে দৈগ যজাতিও কৰিছিলে তেতিয়া মেকআপত আছিলে আজি বিনা মেকআপত দেখুৱাই দিছোঁ বিনা মেকআপ হয় নাই হয় কি ভাল হৈছে আজি মই বিষ্ণু স্বামী আৰু দেৱস্বামী এওঁলোকে মানে ঋষি ভাল হৈছে মোৰ নাম মন্দীপ বৰগোহাঁই আৰু মোৰ নাম হিৰোমণি গগৈ ভিডিঅ' চাবা নিশ্চয় শ্বেয়াৰ কৰিবা আৰে জিন্তু ভাই আজি অকণ আজৰি হৈ আহিছে নমস্কাৰ নমস্কাৰ এয়া আকৌ কালি পৰহি ভাওনা আছিলে আজি আজৰি হৈ পেলাই আহিছোঁ নতুন নাট এখন চাবৰ কাৰণে ফুলবাৰী জুৰীয়া নামঘৰ বুলি কয় একচুৱেলি আমি জুৰীয়া নামঘৰ বুলি ক'লে
সকলে চিনি পায় বিখ্যাত আজি আহিছো নতুন নাট এখন ইয়াত কৰিব থাকে উপভোগ কৰিবলৈ আহিলো লগতে ই আহিছে আপোনালোকে দেখি আছে ভিডিও চাই আছে চাই থাকিব আশীর্বাদ কৰিব এনেকে মুমুকি এটা এটা মাৰো আৰু মাজে মানে ভিডিওত এটা নামত মজা হল ভাওনা আৰু আপোনালোকে চোৱা নাই চাব হয়নে ভাওনা চোৱা নাই চাব এনেকে বহুত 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 ধন্যবাদ কেওমণি খাংচিৰ গুটিক প্ৰত্যেকজন ব্যক্তিলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো বহুত মৰম চেনে আৰু মোক বহুতখিনি সহায় কৰিলে সেইকাৰণে মই সদায় ভিডিঅ' যোগেদি মই তেওঁলোকৰ ওচৰত সদায় চিঞৰ ইনি হৈ থাকিম আৰু সদায় কিৰমণি সাংস্কৃতিক গোষ্ঠীৰ লগত জড়িত হৈ থাকিম বুলি কথা দিলোঁ বহুত সহায় কৰিলে তাকে বহুত বহুত ধন্যবাদ পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰিয়ালবৰ্গৰ হৈ পেলাই ধন্যবাদ এতিয়া ভাওনা চাওঁ হয়নে নতুন নাট দেই সঁচাকৈ আপোনালোকে চাব মই পাৰিলে ভিডিঅ' এটা দুটা দিম আৰু ক্লিপ কেইটামান দিম মাজে মাজে আপোনালোকে একেলগে চাই দিম।